নমস্কাৰ ফ্ৰেণ্ডছ অংকাৰ চানেল আপোনাক স্বাগত ফ্ৰেণ্ডছ আজি ক্ষুদ্ৰ ভিডিঅ'ৰে মই আপোনালোক এইবোৰ এক শক্তিশালী উপায় সেয়াৰ কৰিব যাওঁ যাহাৰিমৰে কি আপোনাৰ নিজৰ সমস্ত অপূৰ্ণ মনস্কাম তুৰন্ত পূৰ্ণ কৰি পাৰিব সম্ভৱ হৈ পাৰিব আপোনালোকৰ অতি পৰীক্ষিত হনুমান চালিচাৰ এক স্বতন্ত্ৰ বিধি পালন দ্বাৰা যা যে কোনো স্ত্ৰী আৰু পুৰুষ সহজে কৰি পাৰিব যিহেতু এই কেৱল আপোনাৰ সামান্য বুজি নবাৰ অঁ এতিয়া যি প্ৰকৃত বিধি বিধান যাওঁ কি আপোনালোক অধিকাংশ দৰ্শক জানি নাহি কিভৰি এই হনুমান চালিছা দ্বাৰা সমস্ত অপূৰ্ণ মনস্কাম অত্যন্ত শীঘ্ৰ প্ৰাপ্ত কৰা তাহুক মই আজি এই ক্ষুদ্ৰ ভিডিঅ'ৰে আপোনালোক অত্যন্ত প্ৰাঞ্জল ভাৱে শেয়াৰ কৰি আপোনাৰ ঢ্যান পূৰ্বক ভিডিঅ'কুটিকে শেষ পৰ্যন্ত দেখি নে এইবান কৰি পাৰিব জীৱন ভিতৰত আছুবা সমস্ত অপূৰ্ণ মনস্কাম সি আপোনালোকৰ চাকি বৃত্তিৰ প্ৰাপ্তপ হও ব্যায় বাণিজ্যৰ উন্নতিপাই হওক ঋণ কৰজৰ শুজি হ'ব হওক আপোনাৰ সকলো ৰোগ শোক দুখ সন্তাপৰণ হওঁ প্ৰেম প্ৰণয় বাহৰে সফলতা হওক যে কোনো প্ৰকাৰ মনস্কাম আপোনাৰ তুৰন্ত পূৰ্ণ কৰি পাৰিব তে এই মূল্যৱান তথ্য আপোনাৰ চেয়াৰ কৰিব পূৰ্বৰ এই সমস্ত নতুন দৰ্শকমানক অনুৰোধ যোগান আজি প্ৰথমবাৰ কৰি চেনেল পাৰ দে চেনেল কয় ঠাল কলৰৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিকেশ্যন ক্লিক কৰি চেনেল টি সবসক্ৰাইব কৰোঁ তেমে ফ্ৰেণ্ডছ কলি যুগৰে যদি সবুঠাৰ প্ৰত্যেক দেৱতা কি হ'ল শ্ৰী বজৰংবালী হনুমান তুমি আকু প্ৰাৰ্থনা যি ভক্ত কৰি থাকা সেই মনস্কাম প্ৰভু নিশ্চিত ভাৱে তুৰন্ত পূৰ্ণ কৰি থাকি এইভাৱে কোনো মনস্কাম আজি পৰ্যন্ত কোনো ভক্তৰ বাদ যায় নাই যি কি আকু ভাৱেৰে প্ৰভু শ্ৰী হনুমানক ডাকিছে আৰু সেই ন পাইছে যে কোন মনস্কাম ভক্তৰ সেই তুৰন্ত পূৰ্ণ কৰি থাকে অন্য় দেৱাদেৱী মান ঠাৰ অ তবেৰ এই প্ৰত্যেক দেৱতা গভীৰ ভাৱে প্ৰীত কৰিব হনুমান চালিছা পাঠ কৰা যায় তাৰ যি স্বতন্ত্ৰ বিধি অঁ যাকুকি অনেক দৰ্শক মানে জানি নাথাকে সেই হিত উদ্দেশ্যে আজিৰ এই ভিডিঅ'ৰ প্ৰস্তুতি যে এই হনুমান চালিছা কিভৰি সঠিক ভাৱে পাঠ কৰি প্ৰভু পাখে তুৰন্ত পহঁচিকৰি নিজৰ সমস্ত অপূৰ্ণ মনস্কাম পূৰ্ণ কৰিহে চেপেৰে মই আজি আপোনাক বিচদ ভাৱেৰে কিছু তথ্য চেয়াৰ কৰোঁ যা আপোনাৰ নিশ্চিতভাৱে পালন কলে যে কোন মনস্কাম যেতিয়া কঠিন বা যেতিয়া দুৰ্বাৰ হৈ থওঁ তাহ তুৰ পূৰ্ণ হ'ব লাগিব আপোনাক এই কোনো শনিবাৰ হ' কি মঙলবাৰ হও আপোনালোকৰ এই হনুমান চালিছা পাঠ কৰিব আপোনালোকৰ দিন স্থিৰ কৰোঁ হুত মঙলবাৰ ঠাৰু এই ক্ৰিয়াটি আৰম্ভ কৰি পাৰতে কিনিবাৰ ঠাৰি এই ক্ৰিয়াটি আৰম্ভ কৰি পাৰতে আপোনালোকৰ সুবিধা অনুসাৰে কৰবে তেবে আপোনাৰ যেতিবলে এই হনুমান চালিছা পাঠ কৰিব যিব তেতিয়াহ'লে আপোনাৰ হনুমান চালিচাৰ বহি আপোনাৰ থকা দৰকাৰ আৰু হনুমানৰ ফটো মূৰ্তিটি থকা দৰকাৰ যদি আপোনাৰ ফটো মূৰ্তি নাই তে আপোনাৰ গুগুলু চৰ্চ কৰি হনুমানৰ ফটো মূৰ্তি আনি পাৰিব মোবাইল কুমাৰে ৰখিকি আপোনাৰ হনুমান চালিছা পাঠ কৰি পাৰিব কি যদি আপোনাৰ হনুমান চালিচাৰ বহি নাই তাৰপিছত গুগুলু সৰ্চ কৰি হনুমান চালিছা আপোনাৰ আনিব মোবাইল কু দেখি পাঠ কৰি পাৰিব আপোনাৰ সুবিধা উপৰি ইয়াত নিৰ্ভৰ কৰে তবে আপোনাৰ যতবাৰে ইয়াক পাঠ কৰবে যে কোনো শনিবাৰ হওক কি কোন মঙলবাৰ হওক আপোনাৰ ব্ৰাহ্ম মুহূৰ্তে হিচাপ পঠন কলে আপোনাৰ সমস্ত অপূৰ্ণ মনস্কাম তুৰন্ত পূৰ্ণ হৈ থাকে ব্ৰাহ্ম মুহূৰ্ত ক'লে যেতিব আপোনাৰ সূৰ্যোদয় ঘটি নথিব আপোনাৰ ৰাত্ৰি পাহৰিব এই যে জংশন পইণ্ট এইটাই আপোনাৰ ব্ৰাহ্ম মুহূৰ্ত এই সময়তে সকলো দেৱদেৱী মানে জাগ্ৰত অৱস্থাৰে থাকি অনেক অদূশক্তি মানে জাগ্ৰত অৱস্থাত থাকে এখন বহুত গুড়ি তন্ত্ৰমন্ত্ৰ ক্ৰিয়া এই ব্ৰাহ্ম মুহূৰ্তত হি কৰা যায় ব্ৰাহ্মুহূৰ্থ গোটেই এইভাৱ সময় আপোনাৰ যা মকু ভাৱে সেই মনস্কাম কৰি থাকে তাহ আপোনাৰ পৰিপূৰ্ণ হৈ থাকে তেবে আপোনাৰ এই হনুমান চালিছা পঠনক যে কোনো মঙলবাৰ কি কোন শনিবাৰ ঠাৰ যি ব্ৰাহ্ম মুহূৰ্তৰে আৰম্ভ কৰোঁ ইহঁতৰ আপোনাৰ প্ৰথম নিয়ম দ্বিতীয় নিম আপোনাৰ যেতিবাৰে হনুমান চালিছা পঠন কৰবে সেইবাবে আপোনাৰ সম্পূৰ্ণ ভাৱে স্নান শৌচ হৈ দৰকাৰ অনেক অতি যে সকাল পাঠ করতে সে অগাধুয়া পাঠ করেদাই যাদ্ি সে কৌশি ফল প্রাথায় এবং দিনমান ভিতরে যেকোন গোটি সময় সে পাঠ বেলা থাকে সকালবেলা করেদাই কিংবা সেইভাবে সন্ধ্যাবেলা বেলা করে দিয়ে থাকে মাত্র এই যে মুহূর্ত আপনার কিন্তু ব্রাহ্ম মুহূর্ত আপনার সেই সময় হি এখন পাঠ করবে যদি আপনার সম্পূর্ণ সকল মনস্কাম দৃঢ় পূর্ণ করবেন চাহিদা এবং স্নান শৌচ হয়েকি করবে এজনকৌ গোটেই হনুমান ৰংৰ আসন ভূমি উপায় পকাইকি তাৰ উপৰি আপোনাৰ পদ্মসনলৈ বসবে যদি আপোনাৰ পদ্মাসনৰে বস্তু অসুবিধা হ'ব কাৰণ সমস্ত আক্ষম নুহুতি ভিন্নক্ষম ব্যক্তি মানে অতি সেনে তৰ ইা অনুসাৰে তাৰ হুইল চেয়াৰ বছিপাৰ কিন্তু তাৰ খট উপ বছিপাৰি আপোনাৰ সক্ষম স্বচ্ছল ব্যক্তি তে আপোনাৰ কদা খট উপেৰে বসকি এয়া কৰিব নিজৰ শয্যা উপৰি বসবে নাই ভূমি উপেৰে হনুমান ৰংৰ আসন বিছাইকি পদ্ম বসবে আৰু আপোনাৰ মুখটি উত্তৰ দিগুবা দৰকাৰ ইয়ৰ ধ্যান দিব এইভাৱ ভাৱে আপোনাৰ বছিপ হনুমান চালিছা কোনো সন্মুখেৰে প্ৰথমে ধূপ দীপ দে কৰি পূজা কৰো এনুমানক প্ৰিয় ভোগ গুড় আৰু চণা ভোগ লাগিব চনা আপোনাৰ যে কোনি সামগ্ৰী বয় কৰাৰ ব্যক্তি মানৰ পাখে মিলিব তেজলাৰ দোকানৰে মা আপোনাৰ চনা মিলিব তে কিছু চনা এখন গুড় আনিক আপোন তাক শ্ৰদ্ধাৰে ভক্তি সহকাৰে ଆପଣ ହନୁମାନଙ୍କୁ ଅର୍ପଣ କରନ୍ତୁ ଏକ ଖସା ତେଲର ଦୀପ ମଧ୍ୟ ପ୍ରଜ୍ୱଳନ କରନ୍ତୁ ଏହିଭଳି ଭାବରେ ବିଧିବଦ୍ଧ ସୁଧପୁପ୍ତ ହୋଇକରି ଆପଣ ବ୍ରାହ୍ମ ମୁହୂର୍ତ୍ତରେ ଯେକୌଣସି ମଙ୍ଗଳବାର ଠାରୁ ହେଉ କିମ୍ବା ଯେକୌଣସି ଶନିବାର ଠାରୁ ହେଉ ଏହି ହନୁମାନ ଚାଲିସା ପଠନକୁ ଜାରି ରଖନ୍ତୁ ଏବଂ ନିଜର ମନସ୍କାମକୁ ଓହ୍ଲାଇବାର କିଛି ଆବଶ୍ୟକ ନାହିଁ କାରଣ ହନୁମାନ ଅନ୍ତର୍ଯାମୀ ଆପଣଙ୍କ ମନ ଭିତରେ କେଉଁ ଇଚ୍ଛା ଅଛି ଏବଂ ସେ ଇଚ୍ଛାକୁ ଆପଣ ପରିପୂର୍ଣ୍ଣ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ସେ ତାହା নিশ্চিতভাৱে জানি থাকে তেবে আপোনাক কেৱল এয়া ভক্তি সহকাৰে তাৰ হনুমান চালিছা পাঠ কৰোঁ আৰু প্ৰভু উপেৰে সেইবুলি গভীৰ আত্মবিশ্বাসটি ৰখন্তু হনুমান চালিছা পঢ়িলা বেলেগ গোটেই চেকেণ্ডপে আপ অন্য়নসক হুঁতু নাই বিচলিত হুতু নাই প্ৰভু কা আপোনাৰ মনস্কামুক পূৰ্ণ কৰিব নাই এই প্ৰকাৰ সন্দেহ মনোবৃত্তি আনতো নাই সম্পূৰ্ণ দৃঢ় চিত্ত হৈ কৰিভু উপ গভীৰ আত্মবিশ্বাস ৰখিকিৰি ব্ৰাহ্ম মুহূৰ্তে আপোনাৰ এই হনুমান চালিছা পাঠ কৰিব আৰম্ভ কৰোঁ যদি মঙলবাৰ ঠাৰু আপোনাৰ পাঠ কৰিব আৰম্ভ কলে সেইটো গণি গণিকি আপোনাৰ সাতদিন লগাতাৰ ইয়া পঠন কৰোঁ এখন প্ৰত্যেক দিন আপোনাৰ হনুমান চালিছা পাঠ কৰবে সাত থৰ হি পাঠ কৰবে ভালকে মন ৰখু প্ৰত্যেক দিন সাত থৰ এখন সাতদিন পাই ক্ৰমাগত অৰ্থাৎ সাত গুণন সাত অঞ্চ আপোনাক হনুমান চালিছা পাঠ কৰিব পাৰিব এই ক্ৰিয়াৰে আপোনালোকৰ যে কোন মনস্কাম তাহ তুৰন্ত পূৰ্ণ হৈ থাকে যদি চাকিৰি কোন জাগে পাইপি এয়া কৰোঁ নিশ্চিতভাৱে আপোনাৰ পঠন শেষ বেলেগ চাকিৰি অৰ্ডৰ আপোনাক আছিল যাব কি যদি ব্যৱসায়ৰ উন্নতি হ' নাই দেখিব নিশ্চিতভাৱে গ্ৰাহকৰ সংখ্যা বঢ়ি বঢ়ি চালিব যদি বাহঘৰ বাৰম্বাৰ ভাঙি যাওঁ তাৰপিছত দেখিব বাহঘৰ আপোনাৰ তুৰন্ত আয়োজিত হ'ব এজন যদি আপোনাৰ ৰোগ শোক দুখ সেইভ কঠিন সমস্যা চলিছে তাহিৰে দূৰীভূত হ'ব প্ৰভুক ই এক স্বতন্ত্ৰ প্ৰক্ৰিয়া যা মাধ্যমৰে কি আপোনাৰ সকলো মনস্কাম সকলো উন্নতি সংগঠিত হৈ থাকে আপোনাৰ ইয়াক জীৱন ভিতৰত থাকে প্ৰয়োগ কলে ই মহ বুজি পাৰিব নিশ্চিতভাৱে আজি পৰ্যন্ত এই হনুমান চালিচাৰ এই স্বতন্ত্ৰ বিধিৰে কে বিফল হৈ নাথাকে অত্যবে আপোনাৰ এই সূক্ষ্ম মতে মই যে ভাৱে আপোনাক শেয়াৰ কৰি সেইভাৱ ভাৱে আপোনাৰ ইয়াক পঠন কৰি চলু এটা ଏହି ଯେଉଁ ସାତଦିନ ଆପଣଙ୍କ ରହିଲା ଯେଉଁ ସାତ ଦିନ ଆପଣ ଅଣଚାଶ ଥର ହନୁମାନ ଚାଳିଶାକୁ ପଠନ କରିବେ ତାହା ମଧ୍ୟରେ ଆପଣ କୌଣସି ସୁଡ଼ାପାନ କରନ୍ତୁ ନାହିଁ ତାମସିକ ଦ୍ରବ୍ୟ ସେବନ କରନ୍ତୁ ନାହିଁ ପର ନିନ୍ଦା ପର ଚୁଗୁଲି କରନ୍ତୁ ନାହିଁ ସମ୍ପୂର୍ଣ୍ଣ ବ୍ରହ୍ମଚର୍ଯ୍ୟ ପାଳନ କରନ୍ତୁ ସ୍ତ୍ରୀ ଠାରୁ ଦୂରେଇକି ରୁହନ୍ତୁ ଏହିଭଳି ଭାବରେ ଆପଣ ସମ୍ପୂର୍ଣ୍ଣ ଆତ୍ମସଂଯମ ଏହିଭଳି ଗୋଟିଏ ସମ୍ପୂର୍ଣ୍ଣ ପୁରୁଷାର୍ଥକୁ ଆପଣ ଯଦି ବହନ କରିକିରି ଆପଣ ଏହାକୁ ପାଳନ କରିପାରିବେ ଦେଖିବେ ଏହାର ଚମତ୍କାର ଏକ ଫଳ ଆପଣମାନେ ପାଇବେ ନିଶ୍ଚିତ ଭାବରେ ଆପଣଙ୍କର সকলো মনোৰথ পূৰ্ণ হ'ব লাগিব মই আশা কৰে দৰ্শক বন্ধু আপোনাক এই ক্ষুদ্ৰ ভিডিঅ'ৰ এই বাবদ সমস্ত জ্ঞানক আৰণ কৰি চাৰি থাকিব যদি ভিডিঅ'ট আপোনাক ভাল লাগি থাকে তাৰপিছত নিশ্চিতভাৱে হৃদয়ৰ গোটেই লাইক কৰি দিবচা মহিলে যথেষ্ট মাত্ৰ কৰি দিব ভিডিঅ'ৰ এই ক্ষুদ্ৰ পৰিচয় মতে এই বিদায় দিয়ন্তু পুনি আপোনাৰ দেখা পাওঁ এইভাৱে শিক্ষণীয় ভিডিঅ'ৰে পৰ্যন্ত দৰ্শক বন্ধু আপোনাক সমস্ত মংল কৃপাৰ ভালে থাকো ৰন্তু সুখিনা সৰ্্বু নিৰাবেভদ্ৰাণী পচন্দু মা কৈছি দুগ ও শুনি ओम शांति ओम शांति नमस्कार